যোরহাটত শশী প্রভা বরগোহাঁয়ের দ্বিতীয় মৃত্যুবার্ষিকী উপলক্ষে বক্তৃতা অনুষ্ঠান। যোরহাটর জোনাকী সংঘ বিদ্যালয়ের প্রাক্তন ছাত্র ছাত্রী মঞ্চের উদ্যোগত যোরহাট থিয়েটারের প্রেক্ষাগৃহত মাতৃভাষা বিদ্যালয়ের অন্যতম ভাতকটীয়া জোনাকী সংঘ বিদ্যালয়ের প্রতিষ্ঠাপক শশী প্রভা বরগোহাঁয়ের তথা বরবাইদেউর দ্বিতীয় মৃত্যুবার্ষিকী উপলক্ষে শ্রদ্ধাঞ্জলি জানার এক বক্তৃতা অনুষ্ঠানের অনুষ্ঠিত করা হয়। অনুষ্ঠানত অসমৰ বিশিষ্ট বুদ্ধিজীৱী নিবন্ধকার সুবক্তা ময়ূৰ বৰাই মাতৃভাষা মাধ্যম প্ৰাতঃস্মৰণীয় সকলৰ অবদান প্ৰত্যাহ্বান আৰু সম্ভাৱনা শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰে। অনুষ্ঠানত যোৰাকী সংঘ বিদ্যালয়ৰ বহুসংখ্যক প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ লগতে যোৰহাটৰ কেইবাগৰাকী গণ্যমান্য ব্যক্তি উপস্থিত থাকে। মই এটা ভুল কৰিব বিচৰা নাই, যোৱা ছমাহ এবছৰত আমাৰ যোৰহাট থিয়েটাৰত যিশুকে মৰমটো মোৰ বাবে এটা চালিকা শক্তি। মোক আজিও মোক যি ব্যক্তিগতভাৱে চিনি নাপায় অধিকাংশ 99% মানুহে মোক যোৰহাটৰ বুলি ভাবে। মই ভাঙি দিব লগা হয় যে মোৰ জন্ম নগাঁৱত, মোৰ কৰ্ম ঠাই গুৱাহাটীত, মই বুকুত কঢ়িয়াই লৈ ফুৰো অসম, কিন্তু যোৰহাট বুলি ক'লে মই সঁচা অৰ্থত ৰোমাঞ্চিত হৈ পৰোঁ। আৰু তেনে যোৰহাটত মই আগত বহি থকা মানুহক মই যেনেকে স্বতঃস্ফূৰ্তভাৱে কথা কৈ ভাল পাওঁ, মই কথা কওঁতে কাৰোবাৰ নাম ল'লো এজন নে দুজনৰ যে এইটো কথা, আৰু মই মুকলিকে কোৱা মানুহ, নামটো তেওঁ নকওঁ, আপোনালোকৰ আগত মুকলিকৈ কৈ মোৰ মনৰ ভাৱখিনি ক'ব বিচাৰিছো। অবৰ্তমানতো কোনোবা এগৰাকী মানুহক আমি যদি ভাল পাওঁ, আমি যদি শ্ৰদ্ধা কৰোঁ, আমি বৰ্তমান কৰি ৰাখিব পাৰোঁ। সেই মানুহগৰাকী বা সেই মানুহজন তেওঁ পৰিয়াল যদি হয় বা বৰ বাইদেউ, সেই অবৰ্তমানৰ পৰা বৰ্তমানলৈ কিছু সমাজত কিছু পৰিয়ালত দেখা দৃষ্টান্তৰ মাজত তেওঁ বন্দী হৈ থকা নাই। অবৰ্তমানত বৰ্তমান হোৱাই নহয়, অবৰ্তমানত আমাৰ হৃদয়ৰ মাজত মূৰ্তমান হৈ আছে। আৰু তাৰ বাবে মই জোনাকী সংঘ পৰিয়াল, জোনাকী সংঘ পৰিয়ালক ভাল পোৱা প্ৰতিগৰাকী যোৰহাট অসমৰ মানুহক মই আচলতে নমস্কাৰ জনাইছো, মই আপোনালোকক চেলিউট জনাইছো যে অবৰ্তমানত কেৱল বৰ্তমান, আজি যে নতুন ভাল পোৱা প্ৰজ্ঞাবান বয়োজ্যেষ্ঠ লোকসকল আহিছে কিবা এটা কথা সামূহিকভাৱে নিমন্ত্ৰণ কৰাৰ,